সহযোগৰ বাবে যোৰহাটত বেলিমাৰ কংগ্ৰেছৰ পেৰাছুট লেণ্ডিঙেৰে কংগ্ৰেছ দলত প্ৰৱেশ কৰা গৌৰৱ গগৈৰ বাবে যোৰহাট লোকসভা সমষ্টিত অব্যাহত আছে কংগ্ৰেছৰ কৰা খহনীয়া। মূলত পিতৃ পৰিচয়ৰ ওপৰত নিৰ্ভৰ কৰিয়েই গৌৰৱ গগৈ আগবঢ়াই নিছে নিজৰ ৰাজনৈতিক কেৰিয়াৰ। কলিয়াবৰৰ পৰা যোৰহাট লোকসভা সমষ্টিত প্ৰৱেশ কৰা গৌৰৱ গগৈৰ নাই কংগ্ৰেছৰ তৃণমূল পৰ্যায়ত সামান্যতম প্ৰভাৱ। আনহাতে গৌৰৱ গগৈ সোণৰ চামুচ মুখত লৈ ৰাজনৈতিক জীৱন আৰম্ভ কৰিছে বুলি কটাক্ষ কৰে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। আমি নীলা তেজৰ প্ৰভাৱ বুলি কওঁ, এই নীলা তেজৰ প্ৰভাৱটো য'তেই পৰিছে তাতেই ধ্বংস হৈছে। আৰু কংগ্ৰেছত এতিয়া নীলা তেজৰ প্ৰভাৱ থকা মানুহকেইজনক বাদ দি কোনো ভাৰতক ভাল পোৱা মানুহ যে তাত থাকিব পাৰিব সেই পৰিৱেশ নাই। আৰু সেইকাৰণে কংগ্ৰেছ দলত প্ৰতিটো দিনেই মানুহ বেলেগ দললৈ গুচি আহে, কংগ্ৰেছ দল ত্যাগ কৰে, সেই পৰিৱেশটো দেখিছে। দেৱেশ্বৰ শৰ্মাৰ দৰে বলিষ্ঠ নেতাৰ নেতৃত্বৰে যোৰহাটত কংগ্ৰেছে আধিপত্য আৰম্ভ কৰিছিল। তাৰ পিছতে তৰুণ গগৈ আৰু বিজয়কৃষ্ণ সন্দিকৈয়ে যোৰহাট লোকসভা সমষ্টিত সুদীৰ্ঘকাল হাতৰ নিচান উৰুৱাই ৰাখিছিল। যোৰহাট লোকসভাৰ ভিতৰতে আছিল প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ দৰে দুৰন্ত বিচক্ষণ ৰাজনৈতিক নেতা। অঞ্জন দত্তৰ দৰে প্ৰভাৱশালী শীৰ্ষ নেতাই দপদপাই আছিল যোৰহাট লোকসভা সমষ্টিৰ জিলাত। কিন্তু গৌৰৱ গগৈৰ দৰে পেৰাছুট লেণ্ডিং কৰা নেতাৰ বাবেই কংগ্ৰেছৰ পতন নিশ্চিত হৈ পৰিছে। দুই এজনৰ ল'ৰা ছোৱালী কিবা সৰু সৰু কিবা হৈছিল যদিও সিমান বংশবাদৰ প্ৰভাৱটো পৰা নাছিলে। কিন্তু তৰুণ গগৈ ডাঙৰীয়াই পেৰাছুটেৰে আনি যেতিয়া লেণ্ডিং কৰাই দিলে আৰু বংশবাদৰ এটা ব্যৱস্থা অসমত আৰম্ভ কৰিলে, তেতিয়াই কংগ্ৰেছ দলটো নিশেষ হোৱাৰ এটা লক্ষণ আমি দেখিছোঁ। কিছুদিন পূৰ্বলৈকে কংগ্ৰেছৰ দুৰ্গৰূপে পৰিচিত যোৰহাট লোকসভা সমষ্টি প্ৰভাৱ শূন্য হোৱাৰ দিশে কংগ্ৰেছ। কংগ্ৰেছৰ গৌৰৱৰ আগমনৰ পিছৰে পৰা কংগ্ৰেছত কেনা লাগিছে। গৌৰৱৰ আগমনৰ পিছতে প্ৰায় 17 গৰাকী কংগ্ৰেছীয়ে এৰিছে দল। থাউৰাৰ কংগ্ৰেছ নেতা সুশান্ত বুঢ়াগোহাঁইৰ পদত্যাগ, মৰিয়নীত ৰূপজ্যোতি কুৰ্মীৰ পদত্যাগ, যোৰহাটত প্ৰভাৱশালী নেতা ৰাণা গোস্বামীৰ পদত্যাগ, আমগুৰিত অংকিতা দত্তৰ পদত্যাগ আৰু শেহতীয়াকৈ চৰাইদেউত অনুজ বৰকটকীৰ পদত্যাগ। ইজনৰ পিছত সিজন নেতাই কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰি সমষ্টিটোত বিজেপিৰ জয়ৰ পথ প্ৰশস্ত কৰিছে। আনহাতে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰো ঘনিষ্ঠ সম্পৰ্ক আছে বিজেপিৰ শীৰ্ষ নেতৃত্বৰে। মাজুলী বিধানসভাত সমষ্টিত অক্ষুণ্ণ আছে বিজেপিৰ প্ৰভাৱ। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহৰ ভিতৰত কেৱল মাত্ৰ নাজিৰা সমষ্টিৰ দেৱব্ৰত শইকীয়াহে আছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা হিচাপে। একমাত্ৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ হোৱাৰ সুবাদতে গৌৰৱ গগৈৰ দৰে এজন আমদানিকৃত নেতাক ৰাজনৈতিক সংস্থাপন দিবলৈ গৈ যোৰহাট লোকসভা সমষ্টিটো কংগ্ৰেছে হেৰুওৱাটো এক প্ৰকাৰ নিশ্চিত বুলি বৰ্তমান চৰ্চা চলিছে বিভিন্ন মহলত। ফলত ছেলফি তুলি, ক্ৰিকেট খেলি, ছ'চিয়েল মিডিয়াত জনপ্ৰিয়তা বঢ়াই নিৰ্বাচনী প্ৰচাৰ চলোৱা গৌৰৱ গগৈয়ে এইবাৰ যোৰহাটত মুখ ঠেকেচা খোৱাটো একেবাৰেই খাটা। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম।